Hi friends, মোৰ চেনেলত অন্যতা ভিডিঅ আপোনালোক স্বাগতম জানালো আৰু কেইটামান মাটি মাহৰ দাইল তিয়াই থৈছিলো আৰু এতিয়া বাকলিবোৰ হেদাই ললো আৰু মাটি মাহৰ দাইল কেইটা মই এতিয়া কুকাৰতে হুছাল দিম আৰু এটা সিটি বজাই লম আৰু আৰু মাটি মাহৰ দাইল বাকলি হেদালে বহুত বেছি ভাল লাগে আৰু এতিয়া মই মাছখিনি হেফালে কুকাৰটো বহাই দিলো আনপিনে মই মাছখিনি অকণমান হালধি সানিলো আৰু এতিয়া মাছখিনি হালধি সানি লোৱা হৈ গল আৰু এতিয়া মই পিয়াজটো একেলগে কাটি লও আৰু এইখিনি যোগাৰ কৰি ললে হে বনোৱা সুবিধা হয় মানে আৰু এতিয়া মই এইখিনি মানে কাটি কুটি লৈ ললো এতিয়া আদা আৰু নহৰু লৈছো কাৰণ অকণমান আদা নহৰু দিলে মাটি মাহৰ দাইলটো আৰু বহুত বেছি ভাল লাগে খাই টেষ্টি হয় আৰু এতিয়া আদাটো লাগিবই আদা মেইন আদা আৰু নহৰুখিনি মই পিচি ললো কাৰণ আদা নহৰু দুটা বেলেগ বেলেগকৈ পিচিছোঁ কাৰণ দুটা টাইমটো বেলেগ বেলেগ আৰু এতিয়া তেল দি দিলোঁ কেৰাহীত আনি পিনে আৰু মাছখিনি এতিয়া যিহেতুকে হালধি সানি থৈছিলোঁ এতিয়া ভাজিও ললোঁ আৰু এনপিনে মোৰ মাছ ভাজি হৈ গ'ল আৰু মাটি দাইলো সিজিছে আৰু এইফালে কেৰাহী শুকান জলকীয়া আৰু কাটি লোৱা পিঁয়াজ সেইখিনি ইয়াতে দি দিলোঁ আৰু এতিয়া মই কেইটামান জিৰা দি দিলোঁ আৰু এইফালে আদা নহয় নহৰুখিনি দি দিলোঁ চৰি নহৰুখিনি দি দিছোঁ আৰু এতিয়া অকণমান লাৰি দিছোঁ এতিয়া মই এই যে হালধিখিনি দি দিলোঁ কাৰণ হালধিখিনি দিলে পিছলৈকে গোন্ধটো নাথাকে হালধি সেইকাৰণে মই আগতেই দি দিওঁ আৰু এতিয়া মাটি দাইলখিনি বহাই দিলোঁ আৰু এতিয়া মাটি দাইলখিনি বহাই দিয়ে মই মাছ ফ্ৰাই কৰা মাছখিনি ইয়াতে দি দিলোঁ আৰু যিহেতুকে আদা মেইন আদাটো মই লাষ্টত দি দিওঁ তেতিয়াহ'লে আৰু পিছত আদা দিলে আদাৰ যিটো গোন্ধ বিৰাটে ভাল লাগে আৰু এতিয়া মই ভাত ভাজি ল'লোঁ আৰু ভাত আৰু এয়া লৈছোঁ মই ভাতকেৰেলা ভাজি আৰু আমৰ টক আৰু এয়া হৈছে মোৰ কাচকল ভাজি আৰু এতিয়া দি দিছোঁ মই মাটি দাইলৰ সৈতে মাছ আৰু আপোনালোকে যদি এনেকৈ আৰু চালাড দি দিলোঁ আৰু আপোনালোকে যদি এনেকৈ খোৱা নাই খাই চাবচোন বিৰাট টেষ্টি পাব আপোনালোকে আৰু মাটিমাহৰ সৈতে মাছৰ আঞ্জাখন সঁচাই বহুত বেছি ভাল লাগে আৰু এতিয়া যিটোকে মই ভাত বাঢ়ি ল'লোঁ এতিয়া মই ভাতকেইটা খাইও লওঁ আপোনালোকক দেখুৱাই দিলোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিব আৰু নতুন নতুন ভিডিঅ' পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু এতিয়া কিবা ভিডিঅ'বিলাক দিবলৈ ইচ্ছা নোযোৱা হৈছে কাৰণ কিবা ভিউজো নাই আৰু ছাবস্ক্ৰাইবাৰো নাই আৰু মনটো কেতিয়াবা বেয়া লাগি যায় সেইটো কাৰণত তাৰপিছত ভাবোঁ হাৰ মানাটো বেয়া কথা হয়নে সেইটো কাৰণত হাৰ নামানো বুলি ভাবি আকৌ মই ভিডিঅ' দিব ষ্টাৰ্ট কৰি দিওঁ সেয়াই আৰু আপোনালোকে যদি কৈছোঁৱে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব এতিয়ালৈ বাই বাই